তোমাকে না পারে মনে মনে এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ, মই বৰষাই পুনৰবাৰ সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। সকলো ভালে আছে আৰু আমাৰো বৰ্তমান ভালেই। আৰু আজি মই আপোনালোকৰ মাজলৈ আহিছোঁ এটা ধামাকা চেলেঞ্জ ভিডিঅ', ডিয়াৰ চেলেঞ্জ ভিডিঅ'। আৰু চেলেঞ্জ ভিডিঅ'টো চাবলৈ হ'লে আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে পোনপ্ৰথমে চাই থাকিব। তাৰপাছত তেতিয়াহ'লে দেৰি নকৰি ব'লক সোনকালে মোৰ চেলেঞ্জ ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াত আছে ডিয়াৰ চেলেঞ্জৰ কাৰণে কেইটামান ইয়াত ষ্টিকাৰ, আৰু ইয়াত আছে 12টা ষ্টিকাৰ, 4টাকৈ মানে ভাগ কৰি আনিছোঁ। আৰু কি কি আছে আমি গোটেইকেইজনীয়ে গম পাওঁ ষ্টিকাৰকেইটা, কিন্তু কাৰ ভাগত কি পৰিব গম নাপাওঁ। ইয়াতে থৈ দিম আৰু এটা এটাকৈ লৈ ল'ম। আৰু নোৱাৰিলে ইয়াৰ আছে পানিছমেণ্ট, জলকীয়া, আৰু জলকীয়া খাব লাগিব। গতিকে দেৰি নকৰি ব'লক চেলেঞ্জ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। দাড়ি লগাই গোটেই ভিডিঅ'তে থাকিব লাগিব। এলে পৰিছে গোটেই ভিডিঅ'টোত তাই দাড়ি লগাই থাকিব লাগিব। আৰু দাড়ি লগাবৰ কাৰণে মই লৈ আহিছিলোঁ লিপষ্টিক, আৰু লিপষ্টিকে তাই দাড়ি লগাই দিম এতিয়া। দুটা উঠ টাচ নোহোৱাকৈ শব্দ ক'ব লাগে। দুটা উঠ টাচ নোহোৱাকৈ মই এতিয়া কি শব্দ ক'ম? ক'ক' কলা টাচ হৈছে, ক'ক' কলা বেলেগ কোৱা, বেলেগ মাই কোৱা, আমি ক'ম এইটো তোমাৰ, আমি ক'ম এইটো কোৱা বুলি কোৱা। মই তোমাক বহুত বেয়া পাওঁ, সেইটো কোৱা, কোৱা সেইটো কোৱা। মই ডাঙৰকৈ কোৱা, অই তোমাক বহুত মই নোৱাৰিলোঁ, এইটো নোৱাৰোঁ। জলকীয়া খাব লাগিব, পাৰিবানে নোৱাৰা তুমি? মইতো নোৱাৰোঁ পাই জলকীয়া, জলকীয়া নহয় দেখোন, মই তোমাক বেয়া পাওঁ, এইটো সৰু টাচ হ'বই। নহয় টাচ নোহোৱাকৈ মানে যিটো উচ্চাৰণ হয় আৰু। অঁ হ'ব, মই তোমাক বেয়া পাওঁ, মই জলকীয়া খাই দিছোঁ ৰে, জলকীয়া খাব লাগিব, সেই গোটেইটো নোৱাৰোঁ, সেই ইমান খাব লাগিব, আধা খাব লাগিব, আৰু অলপ চুবাই দিয়া, জ্বলা নে চুবাই দিয়া, জ্বলা নে ইমানটো খাইছে, মই ইমানটো তিতা তিতাটো এই ডাঙৰ এটা খাব লাগিছিলে, আৰু জ্বলাও আছে, হ'লো চাহ মচলি অকণো জ্বলা নাই, জ্বলা অকণো নাই, তিতাহে জ্বলা নহয়, হ'ল নেকি? হ'ল, এইটো গ'ল নহ'ব, মই জানো ন, এখন নিজৰ বেয়া লগা ফটো হোৱাটছএপত ষ্টেটাছ দিয়া, এখন নিজৰ বেয়া লগা ফটো হোৱাটছএপ ষ্টেটাছ দিয়া, দিয়া চাওঁ নেকি দিয়া? অঁ এতিয়া দিব লাগিব, কিন্তু হাইড কৰি কাকো দিব নোৱাৰিবা, চেচে এখন বেয়াকৈ ফটো এখন মাৰিব লাগিব, বেয়াকৈ ফটো মাৰা, আৰু ফটোখন কি হ'ব মই স্ক্ৰীণত দি দিম তাত ওপৰত, মানে ভিডিঅ'টো মই যেতিয়া আপলোড কৰিম, মই যেতিয়া ভিডিঅ'টো আপলোড কৰিম, ভিডিঅ'টো আপলোড কৰোঁ তাতে মই স্ক্ৰীণখনত ওপৰত দি দিম, মানে কস্তুৰী যিখন বেয়া পিকচাৰ আছিলে হোৱাটছএপত দিয়াসকলে দেখিলে, কিন্তু ইউটিউবাৰখিনিসকলে দেখা নাই ন, গতিকে মই হোৱাটছএপ তাত স্ক্ৰীণত দি দিম। মাৰা, কেনেকৈ মাৰিম এতিয়া? তুমি বেয়াকৈ মাৰা ফটো এখন, বেয়াকৈ, বেয়াকৈ মানে কি, এনেকৈ থাকা, এনেকৈ থাকা, থাকা, এইখন ভাল হ'ব, এইখন ভাল হ'ব,
বেয়াকে বেয়াকে হল হল এখন হব হব দিয়া এখন স্টেটাস দিয়া হাইড কৰি নহয় আৰু মই এখন দি দিম পিছত ইউটিউবত আচ্ছা স্টেটাস দি দিছো বৰখা চাই কেনে দি দিব আৰু মই দুনিয়া ফটো দে মই স্কিনত দি দিম আৰু এতিয়া আছে এতিয়া তোমাৰ লিপি লিপি পাব হাত ব্যৱহাৰ নকৰাকৈ লিপষ্টিক আকৌ লিপষ্টিক আকৌ লিপষ্টিক লিপি ভাবত আজি লিপষ্টিকে হাত ব্যৱহাৰ নকৰাকৈ লিপষ্টিক লগাব দিছে কেনে ভৰি ব্যৱহাৰ কৰিব লাগিব মানে ভৰিয়ে লগাব লাগিব কেনেকৈ লগাম ভাঙিব লাগিব অকণমান ভাঙিব লাগিব এনেকৈ টকামুখত লগালে আমি দেখিয়ে দেখিম নহ'লে ওপৰত লগা নাই পাইছে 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 ভেৰি গুড ভেৰি গুড ইমানখিনি কেলে কাটিবা আকৌ আগটো কাটিম ন আগটো কাটিলে ভাল হ'ব ঘৰতে পাতি আহিছে নেকি আগটো কাটিম বুলি নহয় এটা ষ্টাইল হ'ব ন মোৰ পাঁচটো কাটিলে আকৌ সিমানকৈ কাটিছোঁ আগটো এটা ষ্টাইল হ'ব আৰু ইউটিউবৰ ভিডিঅ' কাৰণে চুলি ইমান বৰষা চুলি কাটি দিছোঁ এইকেইডাল আৰু যিমান দিছোঁ আৰু ভিডিঅ'টো সকলোৱে চাব দেই চুলিও কাটিছোঁ লোৱা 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 মনৰ পৰা লোৱা তোমাৰ মনৰ ইচ্ছা মতে লোৱা কোনোবা এইটো ঠিক আছিলে কোনোবা এজনক ফোন কৰা আৰু বেয়া বেয়াকৈ গালি পাৰা কাক ফোন কৰোঁ সেইটো তোমাৰ কথা তোমাৰ ফোনৰ পৰা তুমি কাক শুনাবা ন ফোন কৰা আৰু বেয়া বেয়াকৈ গালি পাৰা বাৰু তুমি মনৰ কথা আৰু কাক সেইটো আমি দেখি দিওঁ লিপি মুখখন চাবলগীয়া আছে স্পীকাৰ নিদিওঁ দেই মোৰ গালিটোৱে শুনিবা অকল তোমাৰ স্পীকাৰ এই নাই স্পীকাৰ নিদিওঁ পাছত কৈ দিবা পাৰিম বুলি কাইলৈ কৰোঁ মই ভাবিয়ে পোৱা নাই আৰু কাৰণে দাদুলালৈকে কৈ দিয়া আমাৰ বন্ধু বুলিবলৈ শিকা আছে সি একো নকয় আকৌ বুজি পাব সি মোক ভিডিঅ' কাৰণে বুলি বেলেগে বুজি নাপায় হেল্ল' কি কৰি আছ কি কৰি আছ তোক বহুত বেয়া পাইছোঁ দেই এনেকুৱা কাম কিয় কৰিলি মোলে গান গোৱা পৰা হ'লে কি কৰিলো মই গানেই গাব নাজানো কি গাওঁ গান এটা গাই দিব লাগিব এতিয়া নহ'লে এইটো জলকীয়া খাব লাগিব গান মানে অকণমান কালেই হ'ল আৰু নহ'লে এইটো জলকীয়া কি মইতো গান গাবই নাজানো কোনটো গান গাওঁ গালে হ'ল অসমীয়া হিন্দী ইংলিছ তোমাৰ যিটো ভাল লাগে তুমি ঘৰত যিটো গান গাই থাকা সেইটো গাই দিয়া গালেই হ'ল বেছি গাব নালাগে অলপ গালেই হ'ল সৰি গাব লাগিব অঁ গান আৰু গান আমাক গান লাগে গান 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 গাওঁ
আমি হাতালি পেলাছো তুমি গুয়া গুয়া গান কোদা গান আরে তুমি যে গাই থাকা না হেটুকে গাই দিও অসমীয়া গালো হবো হিন্দি গালো হবো কিন্তু মো যে ভাগ্য নপরিলেও মই হেটুয়ে ভয় খাই আছিলো মোলে গান গোৱাটো নপৰিলে হয় নপৰিলে হয় নোৱাৰিম বে তেন্তে এইটো জলকীয়া খাবা নে গান বেছি গাব নালাগে অকণমানহে গাই দিয়া আকৌ অসমীয়া গানহে অসমীয়া গানতে অকণমান সুৰটো বেয়া সুৰ বে সুৰ হ'লে হ'ব এনেই গালে হ'ল অকণমান সুৰৰ লগত কথা নাই মাতৰ লগতো কথা নাই গান গালে এনেই গান আৰু এনেই ঘৰত যেনেকৈ গাই থাকো তেনেকৈ গালেই হ'ল তাই গান নাগায় জলকীয়া খাব গোটেইটোতো খাব নোৱাৰে বহুত আধাটো খাব লাগিব নাই এইটো এইটো নহয় এইটো হ'ব কিন্তু সেইটো খাব লাগিব ভালকে খাব লাগিব সেইটো ভালকে খাব লাগিব অকণ তিতা একো নাই আৰু অলপ একো নাই দাদা তিতা মই টেষ্ট কৰি চাওঁ তিতা আৰু জলকীয়াটো দেখাতে গম পায় তিতা তাতকৈ জ্বলাটো খাই ভাল লাগে জ্বলা অকণ লাগি থাকিব একদম গাটো ৰিমৰি মাৰি থাকিব বহুত জ্বলা গাটো জ্বলা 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 পানী পানী আকৌ মোবাইল কৰিব কিব এবাৰ তিনিটা আছে এতিয়া এটা মই লওঁ কোনটো লওঁ কোনটো লওঁ বাৰু এইটো ৰিমৰিমাই গৈছে কোনটো লওঁ বাৰু মই কি জানো অ' মা কি লিখিছিলো মই পাহৰি থাকিলো নহয় কি কি আছিলে হ'ব তুমি এটা ল'লে হ'ল অ' এইটো কি হ'ব অ' মই কালে প্ৰেংক কৰিম এতিয়া প্ৰেংক কল প্ৰেংক কল মই কালে প্ৰেংক কৰোঁ কালে কৰোঁ কালে কৰোঁ মানে তোমালোকে দিয়া কালে কৰোঁ মোৰ পৰা মোৰ পৰাই কৰিব লাগিব অঁ কিন্তু মোৰ নাম্বাৰটোহে যাব মোৰ তাত থকা নাম্বাৰ এটা লৈ লওঁ Namaskar. India has achieved the landmark of 150 crore vaccinations. With your support and your efforts, do complete. Hello? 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 Hi, what are you doing? Oh, তুমি বিশ্বজিত নেকি? Hi. Oh. কি কৰি কি কৰিছা আছো কওকচোন কোনে ক'লে চিনি পোৱা নাই অ' মই প্ৰিয়ংকা প্ৰিয়ংকা কলেজ পাৰতে থাকো পাহৰিছো দেই অ' মই নাই পাহৰা মাতটো বাৰু হেৰিয়াৰ নিচিনা লাগিছে কাৰ নিচিনা অ মাতটো চিনি পাবা এই কথা পাতিছা নহয় আকৌ বোলে চিনি চিনাকি নিচিনা লাগিছে কি কথা কোৱাহে কি কৰি আছানো অ ভাল ন অ এতিয়া কি কৰি আছা বাকী মানে পঢ়া শুনাটো শেষ হ'ল ন কি কামত লাগি আছা বা অ' বাকী খবৰ ভাল ন বাকী খবৰ ভাল ন লগ আহিলে ফোন কৰিবাচোন লগ কৰিম ঠিক আছে হ'ব হ'ব দিয়া দীঘলীয়া দুটা আছে দুটো লওঁ
জানো কিবা লাগি যায় কোনো এজনক ফোন কৰা আৰু গান গোৱা অ' মাই গড ৰাণু মণ্ডল জনাই দেখোন তোমালোকে মই হাত দাঙি দিছো দেই হাত দাঙি দিছো জলকীয়া খোৱা জলকীয়া দাঙিছো কি হাত দাঙিছো আৰু নাই এইটোৱে খাব লাগিব নাই তোমালোক অ এইটো খোৱা তেতিয়াহ'লে এই দুটাই আছে এই দুটাই আছে কোনটো খাবা গান তাকে গাই দিয়া আকৌ কাবা ফোন কৰি তোমালোকে দেখোন জানাই তুমি যে তেৰি মেৰি গোৱা আকৌ ৰাণু মণ্ডল বুলি ভাবিবও পাৰে গান গাব নোৱাৰো দেই তেন্তে জলকীয়া খোৱা এইটোকো খাব লাগিব আকৌ এইটো অঁ আধা খাব লাগিব মই যেহেতু নললো মা মই কাক ফোন কৰি কি ক'লো হ'লে পাওঁ এই কথা মোৰ গানেই গাব নাজানো খোৱা খোৱা নহ'লে গান গোৱা গানটো গাব নোৱাৰো দাদালৈকে ফোন কৰা আকৌ দাদুলক নহ'ব দাদুলক গ'ল আৰু দাদুল গ'ল এবাৰ হ'ব বেলেগ নাই মই গান গাব নোৱাৰো মোৰ গান দেখোন জানাই তোমালোকে ভগা মাতো লৈ পেলাই গান গালে ধোনিত গৈ পাতো ইমানটুকু খাইছে ইমানটুকু খাইছে ইমান ডাঙৰ জলকীয়াটো জ্বলা আছে নাই চাওঁ বাৰু এটা জলকীয়া থাকিলে দেখোন এটা জলকীয়া থাকিলে এইটো তুমি খাই দিয়া অঁ লাষ্টত খাই দিয়া নাখাওঁ মই নাখাওঁ নহয় নহয় এটা চেলেঞ্জ আৰু মানে তিনিজনীৰ ভিতৰত যোনজনীয়ে যোন কোনোবা এজনীয়ে পাৰিব ন তাই এইটো খাব নালাগে নোৱাৰে যোনজনীয়ে নোৱাৰে সেইটো খাব লাগিব যোন মানে যোন দুজনীয়ে নোৱাৰে দেখি আমি ভাবিলো অকণমান কি কৰোঁ অঁ ঠিক আছে জলকীয়া এটা থাকি গ'ল গতিকে জলকীয়াটোনো এনেই ঘৰলৈ কেলে নিওঁ কেলে পেলাই দিওঁ খাই থৈ যাওঁ গতিকে ভিডিঅ'টো মানে এণ্ডিঙো হ'ব আৰু এটা চেলেঞ্জ মানে কি হ'ল এটা টিকেটটো আছিলে ন যিটো আছিলে ফোন কৰি পেলাই কাৰোবাক গান গাব লাগে গতিকে এইটো কস্তুৰী ভাগত পৰিছিলে তাই নকৰিলে গতিকে আমাৰ তিনিজনীৰ ভিতৰত কোনো মানে ফাৰ্ষ্ট তাই কৰি তাইক কৰিম তাই যদি নকৰে তেতিয়া মোলৈ পৰিব যদি মই নকৰোঁ তাইলৈ পৰিব আৰু তাইও যদি নকৰে তেতিয়াহ'লে এইটো খাব লাগিব মানে দুজন এজনীটো কৰিবই লাগিব এজনীটো কৰিবই লাগিব দুজনী নকৰিলেও মানে তিনিজনীয়ে ভাগ কৰিব খাব লাগিব জলকীয়াটো গতিকে পেলাই দিয়া নহ'ব এইটো খাব লাগিব গতিকে ভিডিঅ'টো এইটোৱে আছিলে লাষ্ট চেলেঞ্জ আৰু এইটো এণ্ডিং হ'ব ভিডিঅ'টো গতিকে চাই কেনেকুৱা পালে জনাব নিশ্চয় চাগে ভালেই পাইছে তেতিয়াহ'লে ব'লক এই লাষ্টটো কৰি যাওঁ নাম চাম নক'বা অঁ নাম লগাই দিছোঁ আৰু ন কাৰোবাক লগোৱা ফুল চাম দিয়া মাতল সুধাকণ্ঠ সুধাকণ্ঠ স্থিৰ কৰি লৈছে কোৱা সুধাকণ্ঠ ইমান ধুনীয়া কামটো দি থয় কাটু কেছে
তোমাক তোমাকে না পালে তোমাকে না পালে হ্যালো তোমাকে না পালে মরু মরু যে লাগে হব দে আজি আছিলে আমাৰ ভিডিঅ'টো ইমানেই আৰু ভিডিঅ'টো চাই কেনে পালে নিশ্চয় জনাব আৰু যদি ভাল পালে লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰি দিব দেই বাই বাই বাই।